আমি সকলোৱে জানো যে ইউনেস্কৰ বৰ্তমান সভা তেওঁলোকৰ যি ৱৰ্ল্ড হেৰিটেজ কমিটীৰ সভা বৰ্তমান নতুন দিল্লীত অনুষ্ঠিত হৈ আছে এই ৱৰ্ল্ড হেৰিটেজৰ যিখন সভা তাত এইবাৰ ভাৰতে অধ্যক্ষতা কৰিছে আমাৰ সাংস্কৃতিক মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱটৰ অধ্যক্ষতাত এইবাৰ ৱৰ্ল্ড হেৰিটেজৰ যিখন বৈঠক বিশ্ব সাংস্কৃতিক ক্ষেত্ৰৰ যিখন বৈঠক ই নতুন দিল্লীত অনুষ্ঠিত হৈছে আমাৰ অসমত নেচাৰ হেৰিটেজত বা প্ৰাকৃতিক দিশৰ ফালৰ পৰা কাজিৰঙা আৰু মানস আগৰে পৰা ৱৰ্ল্ড হেৰিটেজ হিচাপে স্বীকৃতি পাইছিলে কিন্তু কালচাৰেল এছপেক্টত যি ঐতিহ্য সূচায় সেই ক্ষেত্ৰত অসমত আমাৰ ৱৰ্ল্ড হেৰিটেজ নাছিলে চৰাইদেউৰ মৈদাম ক্ষেত্ৰক ৱৰ্ল্ড হেৰিটেজ কৰাৰ বাবে মানুহৰ দাবী আছিলে অসমৰ মুখ্যমন্ত্ৰী হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক যোৱা বছৰ মই অনুৰোধ কৰিছিলোঁ যে আপুনি চৰাইদেউক ভাৰতৰ মনোনয়ন দি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ বাবে ভাৰতৰ একমাত্ৰ মনোনয়ন হিচাপে আপুনি ৰিকমেণ্ড কৰক এই কথা প্ৰায় স্পষ্ট হৈ পৰিছে যে অহা ছাব্বিছ তাৰিখে চৰাইদেউ মৈদাম ক্ষেত্ৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ হ'ব নেচাৰ কেটেগৰীক বাদ দি সাংস্কৃতিক কেটেগৰীত কালচাৰেল কেটেগৰীত এয়া অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্রথম ৱৰ্ল্ড হেৰিটেজ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'বলৈ গৈ আছে লাচিতৰ চাৰিশতম জন্ম জয়ন্তীয়ে হওক বা চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ কৰাত আমি যি কিঞ্চিত বৰঙণি যোগাব পাৰিলোঁ মই ভাবোঁ মোৰ ই ৰাজনৈতিক জীৱনৰ এক বিশাল প্ৰাপ্তি হৈ ৰ'ব মই ভাবোঁ যে পঁচিছ তাৰিখে অসমলৈ যেতিয়া ঘূৰি যাম ছাব্বিছ তাৰিখেতো চৰাইদেউ মৈদামক লৈ ভাল খবৰটো পামেই আৰু ভাল খবৰ যাতে আপোনালোকক দিব পাৰিম ছাব্বিছ জুলাইত চৰাইদেউ মৈদাম ক্ষেত্ৰকৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্বীকৃতি দিয়াৰ ইতিমধ্যে ইংগিত দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এই সন্দৰ্ভত আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম ৰাইজৰ অধিক জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক ৰফিক আহমেদ আমাৰ সৈতে মুহূৰ্তত আছে ৰফিক আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে যি কথা ওলাই আহিছিল যে চৰাইদেউ মৈদমক বিশ্ব ঐতিহ্য ক্ষেত্ৰত স্বীকৃতি দিব লাগে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ইংগিত প্ৰদান কৰিছে ছাব্বিছ জুলাইত দিয়া হ'ব পাৰে বুলি ইতিমধ্যে ইংগিত প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে ৰফিক হয় মেদিনী দেখা গৈছে যে যি আহোম স্বৰ্গদেউসকলৰ সাতশ বছৰীয়া ইতিহাস বহন কৰি অহা এই চৰাইদেউ মৈদাম বি দীৰ্ঘদিন ধৰি উপেক্ষিত হৈ আছিল কিন্তু চৰকাৰৰ সেই সদিচ্ছাৰ বাবেই এইবাৰ ইউনেস্কত যি বিশ্ব ঐতিহ্যক্ষেত্ৰৰ তালিকাত নাম অন্তৰ্ভুক্ত হোৱাৰ কাৰণে ইতিমধ্যে তেওঁ প্ৰস্তুতি সম্পূৰ্ণ হোৱা বুলি জানিব পৰা গৈছে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা ইংগিত দিছিল যে অহা ছাব্বিছ তাৰিখৰ ভিতৰত যি চৰাইদেউ মৈদাম বিশ্ব ঐতিহ্যক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা আছে আৰু গতিকে এই ক্ষেত্ৰত যিহেতু দেখা গৈছিল যে দীৰ্ঘদিন ধৰি ইয়াৰ যি অসমৰ যিসকল লোক আছে চৰাইদেউবাসী আছে তেওঁলোকে দীৰ্ঘদিন ধৰি এই যি ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণে তেওঁলোকে দাবী জনাই আহিছিল কিন্তু চৰকাৰৰ যি সদস্যা আৰু অসম চৰকাৰৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰচেষ্টা আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাত এইবাৰ যি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ যি সভা অনুষ্ঠিত হৈছে ভাৰত ভাৰতৰ নতুন দিল্লীত যি সভা অনুষ্ঠিত হৈছে গজন সিং শ্বেখাৱত যি কেন্দ্ৰীয় সাংস্কৃতিক মন্ত্ৰী তেওঁৰ অধ্যক্ষতাত আৰু ইয়াৰ পাছতে দেখা গৈছে যে এই ছাব্বিছ তাৰিখৰ ভিতৰত চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰাৰ কাৰণে এক ইংগিত বহন কৰিছে কালি যিহেতু ছ'চিয়েল মিডিয়াৰ জৰিয়তে মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা সদৰি কৰিছে আৰু ইয়াৰ পাছত চৰাইদেউ যিসকল লোক আছে তেওঁলোক যথেষ্ট উৎফুল্লিত হৈছে আমাৰ সৈতে এগৰাকী ইয়াৰ স্থানীয় বাসিন্দা আছে তেওঁৰ সৈতে আমি কথা পাতিম কি ক'ব যিহেতু এটা ভাল খবৰ আহিছে আৰু অহা ছাব্বিছ তাৰিখৰ ভিতৰত চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত নাম অন্তৰ্ভুক্ত হোৱাৰ যি প্ৰচেষ্টা হাতত লোৱা হৈছিলে সেই প্ৰচেষ্টাই যেন ফলপ্ৰসূ হ'বলৈ আগবাঢ়িছে কি ক'ব ধন্যবাদ কালি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো ছ'চিয়েল মিডিয়াত পষ্ট দিছে সেই প'ষ্টটোৰ অহা ছাব্বিছ তাৰিখৰ ভিতৰত আমি যে এটা সুখ হ'ব পাৰোঁ চৰাইদেউ মধ্যম ক্ষেত্ৰ ৱৰ্ল্ড হেৰিটেজত জিলিকি উঠিব তাৰে এটা আমাক ইংগিত দিছে আৰু সেই ইংগিত আমাৰ এশ শতাংশই বিশ্বাস সেইটো নিশ্চয় আমি ছাব্বিছ তাৰিখৰ ৰিজাল্টটো পাম আৰু ইয়াৰ এইকাৰণে আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিবই লাগিব লগতে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াকো ধন্যবাদ দিব লাগিব আজি এই পোন্ধৰ ষোল্ল বছৰে এই চৰাইদেউ মৈদ্ৰামৰ ক্ষেত্ৰত যি তেখেতলোকে আমাৰ উন্নয়নমূলক কামবিলাক কৰি গ'ল আমাৰ সকলো ৰাইজে দেখিছে লগতে আমাৰ অসমবাসী সকলোৱে ইয়াত চকু ৰাখিছে আজি অত বছৰে মই আজি দেখিছোঁ সৰুৰে পৰা মোৰ আজিৰ তাৰিখত মই ষাঠি বছৰত ভৰি দিছোঁ মই ইয়াতে জন্ম আৰু এই ষাঠি বছৰে মই দেখি আহিছোঁ এই চৰাইদেউ মৈদাম কিমান অপেক্ষিত হৈ আছিলে কোন চৰকাৰে কি কাম হাতত লৈছে আৰু কেনেকৈ কি কৰিছে আমি দেখিছোঁ কিন্তু গত এই চৈধ্য বছৰে আমি যিখিনি উন্নয়নমূলক কাম চৰাইদেউ মৈদামত দেখিলোঁ আৰু তাক আমি ধন্যবাদ দিয়াটো বহুত কমেই হ'ব তেখেতলোকক দুয়োকে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াই হওক বা ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি আগ্ৰহ প্ৰকাশ কৰিলে চৰাইদেউ মৈদামক আগুৱাই নিবলৈ আমাৰ ছশ বছৰ আহোম ৰাজৰ ৰজাৰ ৰাজত্ব কালক তেখেতলোকৰ ৰীতি নীতি আৰু তেওঁলোকৰ পৰম্পৰাগতবিলাক বিশ্বৰ দৰবাৰত দাঙি ধৰিবৰ কাৰণে যি তেখেতলোকে হাতত কদম ল'লে সেইখিনি আমি ধন্যবাদ দিব লাগিব ধন্য ধন্যবাদেই কেৱল আমি ধন্যবাদেই শেষ কৰিলে নহ'ব কি ভাষাৰে তেখেতলোকক আমি ধন্যবাদ দিম সেই কথা আমি নিজৰ ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ আজি অসম বা আজি আমাৰ এই স্থানীয় বাসিন্দাৰ লগতে অসমবাসী তথা ভাৰতবাসী বহুত গৌৰৱান্বিত হৈছে আজি চৰাইদেউ মৈদামে আহোম ৰজাসকলৰ সমাধিস্থল আজি বিশ্বত যদি দাঙি ধৰিবলৈ সক্ষম হৈছে এই মহান আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তথা প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ জৰিয়তে আৰু লগতে আমি ধন্যবাদ দিব লাগিব এই আমাৰ অসমৰ বিশেষকৈ মেডিয়া কৰ্মীসকলক সংবাদদাতাসকলক আজি দুহেজাৰ সাত চনতেই নিউজ লাইভে প্ৰথম এটা নিউজ কৰিছিলে ইয়াত এই চৰাইদেউ মৈদামৰ হৈ কোনে চকুলো টুকিব কোনে কি এই ইয়াক আগুৱাই নিব সেই নিউজটো মোৰ আজিও বুকুত খুন্দা মাৰি ধৰে আজি সেই নিউজটোৰ লৈ তেখেতলোকে দুহেজাৰ সাত চনৰ পৰাই অৰহৰ চেষ্টা মেডিয়াৰ যোগেদি প্ৰচাৰ কৰি আহিছিল যে এই ছয়দেউ মৈদাম অৱহেলিতটো কেনেকৈ দূৰ কৰিব কেনেকৈ উন্নত পৰ্যায়ত লৈ যাব সেই কথাখিনি আজি পকা আজি আমাৰ এই চৈধ্য বছৰ কালত বা এই বিজেপি চৰকাৰ দিনত যিখিনি হৈছে আমি নথৈ ধন্যবাদ লগতে আমাৰ স্থানীয়ৰ লগতে অসমবাসীৰ ধন্যবাদ ভাৰতবাসীৰ ধন্যবাদ আৰু শেষত আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়া তথা অসমৰ মাননীয় মুখ্যমন্ত্ৰী শৰ্মা ডাঙৰীয়াক অশেষ ধন্যবাদ দিছোঁ আৰু স্থানীয় ব্যক্তি হিচাপে তেখেতলোকলৈ আমাৰ হৃদয়ত সদায় আপোনাক ধন্যবাদ জনাইছোঁ